নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে লাৰ্ণিং পইণ্ট আসামিজ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। বন্ধু বান্ধৱীসকল, আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অসমৰ প্ৰেক্ষাপটত কিছু গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিবোৰ APDCL বা আসাম পুলিচ আৰু অন্যান্য এক্সামবোৰত আহিব পৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে। ইয়াৰে এক নম্বৰ প্ৰশ্নটো হ'ল, বৰ্তমান অসমৰ মুঠ জিলা 33খন, আপোনালোক সকলোৱে জানেই। দুই নম্বৰটো হৈছে, অসমৰ মুঠ গাঁৱৰ সংখ্যা 26,395খন। তিনি নম্বৰটো, অসমৰ মুঠ নগৰৰ সংখ্যা কিমান? অসমত বৰ্তমান মুঠ নগৰ আছে 214খন। চাৰি নম্বৰটো, অসমৰ মুঠ মহকুমা 56টা। পাঁচ নম্বৰটো হ'ল, গৰম পানীৰ উহ ক'ত আছে? গৰম পানীৰ উহ আছে গোলাঘাট জিলাৰ নামবৰহাবিত। ছয় নম্বৰটো হ'ল, অসমৰ ওখ ৰেল ষ্টেচনটো কি? জাতিংগা। সাত নম্বৰটো, গিবন অভয়াৰণ্যখন ক'ত আছে? বন্ধুসকল, আপোনালোকে নিশ্চয় জানে গিবন অভয়াৰণ্যখন আছে যোৰহাটত। আঠ নম্বৰটো হ'ল, গুৱাহাটী বিশ্ববিদ্যালয় কেতিয়া প্ৰতিষ্ঠা হয়? গুৱাহাটী বিশ্ববিদ্যালয়খন প্ৰতিষ্ঠা হয় 1948চনত। ন নম্বৰটো হৈছে, অসমত নেশ্যনেল গেমছ কেতিয়া হৈছিল? অসমত নেশ্যনেল গেমছ হৈছিলে 2007চনত। দহ নম্বৰটো, লক্ষ্মীনাথ বেজবৰুৱাই ৰসৰাজ উপাধি কেতিয়া লাভ কৰে? বন্ধুসকল, 1931চনত অসম সাহিত্য সভাৰ পৰা লক্ষ্মীনাথ বেজবৰুৱাই ৰসৰাজ উপাধি লাভ কৰে। এঘাৰ নম্বৰটো, টেৰাকোটা ইণ্ডাষ্ট্ৰী ক'ত আছে? টেৰাকোটা ইণ্ডাষ্ট্ৰী আছে অসমৰ ধুবুৰীত। বাৰ নম্বৰটো, আহোম ৰাজ্য কেতিয়া প্ৰতিষ্ঠা হয়? বন্ধুসকল, আপোনালোকে নিশ্চয় জানে 1228খ্ৰীষ্টাব্দত স্বৰ্গদেউ চাউলুং চুকাফাই আহোম ৰাজ্যৰ প্ৰতিষ্ঠা কৰে। তেৰ নম্বৰটো, অসমৰ প্ৰথমখন ষ্টেডিয়াম ক'ত প্ৰতিষ্ঠা হয়? যোৰহাটত। চৈধ্য নম্বৰটো, অসমীয়া সাহিত্য বুৰঞ্জী গ্ৰন্থখনৰ লিখক কোন? অসমীয়া সাহিত্য বুৰঞ্জী এই প্ৰসিদ্ধ গ্ৰন্থখনৰ লিখক হৈছে দেৱেন্দ্ৰনাথ বেজবৰুৱা। বাঘ ৰজা নামে কোন খ্যাত? বাঘ ৰজা নামে খ্যাত চুৰাম্ফা। ষোল্ল নম্বৰটো হ'ল, বগীবিল দলংখনৰ দৈৰ্ঘ্য কিমান? অলপতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উদ্বোধন কৰিছিলে, বগীবিল দলংখনৰ দৈৰ্ঘ্য হৈছে 4.94 কিলোমিটাৰ, অৰ্থাৎ প্ৰায় 5 কিলোমিটাৰ। সোতৰ নম্বৰটো হৈছে, শৰাইঘাটৰ যুদ্ধত আহোমৰ ৰজা কোন আছিল? শৰাইঘাটৰ যুদ্ধত আহোমৰ ৰজা আছিল চক্ৰধ্বজ সিংহ। আৰু শৰাইঘাটৰ যুদ্ধৰ পৰা বহুতো প্ৰশ্ন আহিব পাৰে। ওঠৰ নম্বৰটো হৈছে, শস্যৰ পথাৰৰ মানুহ নামৰ গ্ৰন্থখনিৰ স্ৰষ্টা কোন? শস্যৰ পথাৰৰ মানুহ নামৰ গ্ৰন্থখনিৰ স্ৰষ্টা হৈছে হীৰেণ ভট্টাচাৰ্য, যাক সুগন্ধি পখিলাৰ কবি, প্ৰেম আৰু ৰদালিৰ কবি নামেৰেও খ্যাত। ঊনৈছ নম্বৰটো হৈছে, শৰাইঘাটৰ যুদ্ধত মোগলৰ সেনাপতি কোন আছিল? শৰাইঘাটৰ যুদ্ধৰ সময়ত মোগলৰ সেনাপতি আছিল ৰাম সিংহ। আৰু আমাৰ আহোমৰ সেনাপতি কোন আছিল সকলোৱে নিশ্চয় জানে, লাচিত বৰফুকন। বিশ নম্বৰটো, শৰাইঘাটৰ যুদ্ধত মোগলৰ সম্ৰাট কোন আছিলে? মোগলৰ সম্ৰাটজন আছিলে ঔৰংগজেব। একৈছ নম্বৰটো হৈছে, উত্তৰ পূব উন্নয়ন নিগম কেতিয়া প্ৰতিষ্ঠা হয়? 1996চনত। বাইছ নম্বৰটো হৈছে, প্ৰথম অসমীয়া বাতৰি কাকতখনৰ নাম কি আৰু কেতিয়া প্ৰকাশ পায়? বন্ধুসকল, প্ৰথম অসমীয়া বাতৰি কাকত হৈছে অৰুণোদয় আৰু প্ৰকাশ পায় 1848চনত। আৰু ইয়াৰ সম্পাদকৰ ওপৰতো প্ৰশ্ন আহে, সম্পাদকজন হৈছে নাথান ব্ৰাউন। প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি? প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম হৈছে দৈনিক বাতৰি, 1935চনত প্ৰকাশ হয়। চৌবিছ নম্বৰটো হৈছে, অসমৰ মুঠ মাটিকালি কিমান? 78,438 বৰ্গ কিলোমিটাৰ। পঁচিছ নম্বৰটো হৈছে, অসমৰ সাক্ষৰতাৰ হাৰ বৰ্তমান 63.18%। ছাব্বিছ নম্বৰটো, অসমৰ কোন জিলাত জনসংখ্যা বেছি? নগাঁও জিলাৰ। বন্ধুসকল, অসমৰ নগাঁও জিলাৰ জনসংখ্যা বেছি আৰু ঘনত্বৰ ফালৰ পৰা হয় কামৰূপ মেট্ৰ', কামৰূপ মহানগৰ জিলা। আৰু অসমৰ নগাঁও জিলাৰ জনসংখ্যা হৈছে 28,26,007জন। আঠাইছ নম্বৰটো চাওক, প্ৰথম অসমীয়া মহিলা মুখ্যমন্ত্ৰী কোন আছিল? প্ৰথম অসমীয়া মহিলা মুখ্যমন্ত্ৰী হ'ল আনোৱাৰা তাইমূৰ। আৰু ঊনত্ৰিছ নম্বৰটো হৈছে, প্ৰথম মহিলা গ্ৰেজুৱেট কোন? প্ৰথম মহিলা গ্ৰেজুৱেট হৈছে সুধালতা দুৱৰা। আৰু প্ৰথম মহিলা আলোচনীখনৰ নাম কি? প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম হৈছে ঘৰ জেউতী। অভা উষা কেতিয়া প্ৰতিষ্ঠা হয়? অভা উষা মানে হৈছে অসমীয়া ভাষা উন্নতি সাধিনী সভা। এই সভাখন গঠন কৰা হৈছিলে 1888চনত। আৰু বন্ধুসকল, এই সভাখন ক'ত গঠন হৈছিল জানেনে?
এই সভাখন গঠন হৈছিলে কলকাতাত। গতিকে বন্ধুসকল, আজিৰ আমাৰ ভিডিঅ'টোত প্ৰশ্ন আছিল এইকেইটাই। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু বৰ্তমানলৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা।